হ্যালো ব্ৰিৱান আজিৰ পৰা অলমষ্ট তোমালোকে কব পৰা দুই বা তিনিদিন আগত মই তোমালোকৰ এটা ভিডিঅ দিছিলোঁ যিটো ভিডিঅত তোমালোকক মই এখন নটিফিকেশ্যন দেখুৱাইছিলোঁ বা এখন ফৰ্ম দেখুৱাইছিলোঁ যে যিখন ফৰ্ম তোমালোকে ফিল আপ কৰিব লাগিব বুলি কৈছিলোঁ চ এই ফৰ্মখন বহুতৰে মনত কিছুমান কনফিউজন আছে যে ফৰ্মখন কেনেকুৱা ধৰণে ফিল আপ কৰিব লাগিব বা বহুত এনেকুৱা ধৰণে সুধি আছে তাৰে মাজত পাৰিলে মই দুই এটা স্ক্ৰীণ শ্বট ই এটেড কৰি দিম যিটোতে তোমালোকে চাব পাৰা ছ' আজিৰে ভিডিঅ'টোত তোমালোকে ফৰ্মখন কেনেকুৱা ধৰণে ফিল আপ কৰিব লাগিব ফৰ্মখন তোমালোকে প্ৰিণ্ট আউট কৰি নিব লাগিব নে নালাগে যদিহে নিনিয়া কি অসুবিধা হ'ব পাৰে আৰু যদিহে নিয়া কিমান কপি নিয়াটো উচিত হ'ব সেই বিষয়ে ক'ম ছ' লগতে তোমালোকৰ বহুতে সুধি আছা যে যিহেতু কোনো ধৰণৰ মাৰ্ক থাৰ্ড কাউঞ্চিলিঙত মেনচন কৰা নাই ছ' আমি কিমান মাৰ্ক থাকিলে বা কিমান মাৰ্কৰ পৰা আমি যোৱাটো ভাল হ'ব বা কিমান মাৰ্কৰ পৰা আমি যাব পাৰিম চ' আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি বস্তু একেলগে কভাৰ কৰা হ'ব আই থিংক এই ভিডিঅ'টো তোমালোকৰ লাষ্ট ভিডিঅ' হ'ব বি এছ এ নাৰ্ছিঙৰ ৰিগাৰ্ডিং টু থাউজেণ্ড টুৱেণ্টি থ্ৰিৰ কাৰণ ইয়াৰ পিছত তোমালোকৰ আৰ ফাইনেল অৰ্থাৎ নেক্সট কাউচেলিং বা নেক্সট একো নহয় থাৰ্ড ৰাউণ্ড কাউঞ্চেলিং শেষ হোৱাৰ পিছতো তোমালোকৰ অর্থাৎ এই বছরের টু থাউজেন্ড টুয়েটি থ্রিরশনটা এন্ড হয়ে যাব অর্থাৎ ইয়ার পিছর আর কাউন্সিলিং এটেন্ড কৰিব সো এই বস্তু তোমার সকলে মনত রাখা আর বহুতে সুদিবা যে ফোর্থ রাউন্ড কাউন্সিলিং হবো নহয় নয় সোভাবে মানে এই বস্তু করলো যে স্পর্ট রাউন্ডর পিছন আর নেক্সট যদি এটা দুটা সিট খালিও থাকে দেন তো কিন্তু অৰ্থাৎ নহয় কাউঞ্চেলিং এইটোৱে লাষ্ট কাউঞ্চেলিং চ' এইটোত যদি কোনোবাই চিট পায় দেন তোমালোকৰ অৰ্থাৎ হৈ যাব এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত আৰু যদিহে নহয় দেন তোমালোকে প্ৰাইভেট বা বেলেগত ল'ব লাগিব চ' এইটোৱে আৰু চ' ইয়াতে তোমালোকে পোনপ্ৰথমতে চাই লোৱা ইয়াতে ন'টিছত ডেট মেনশ্যন কৰা আছে নভেম্বর মাসের উনত্রিশ তারিখ আর তার তল অর্থাৎ কাহতে দিয়া আছে টাইম ইলেভেন এ এম অর্থাৎ রাত্রা এগারো বজাত সো এই নোটিস আছে ফার্স্ট থার্ড রাউন্ড কাউন্সিলিংর সো এই এতিয়া তোমাদের স্ক্রীত নোটিস চাই আসা এই নোটিস হল সেকেন্ড রাউন্ড কাউন্সিলিংয় সো এই নোটিস মানে কেউ দেখালো সো এই নোটিস চাব চাবা ইয়াতে তোমাদের কিছু কেটেগরি মেনশন করা আছে যিনি কেটেগর তোমার ইয়াতে অর্থাৎ মিনিমাম মার্ক বা গোটেখিনিস বস্তু দিয়ে আছে ফর এক্সাম্পল যা জেনারেল আর ইড্লিউ এস পৰা বিলং করা তোমাদের সেকেন্ড কাউন্সিলিং এটেন্ড করে মিনিমাম থার্টি মার্কি এস টি এস টি

এতিয়া এই ক্ষেত্ৰত মই অৰ্থাৎ বহুতৰে ক'লে বেয়াও পাব পাৰে হয়তো নাজানো তোমালোকে ভিডিঅ'টো কিমানজন মানুহে চাইছা বাট কেনেকুৱা বস্তুটো মানে কিছুমানে ক'ব যে থাৰ্টি ফাইভ মাৰ্ক লাগিব কিছুমানে ক'ব থাৰ্টি ফ'ৰ মাৰ্ক লাগিব বহুত এনেকুৱাকৈ কেণ্ডিডেট আছে যিবিলাক কেণ্ডিডেটে অৰ্থাৎ মোক বুলি নহয় বেলেগ কাৰোবাকো ফল' কৰি ৰাখিছে তেওঁলোকেও কৈছে যে থাৰ্ট থাৰ্টি ফাইভ মাৰ্ক লাগিব চ' সেইটো বস্তু থিৰাংকৈ মই আকৌ ক'ব নোৱাৰি মই অৰ্থাৎ আকৌ বেয়া বা ভাল সেইটো জাষ্ট কৰিবলৈ অহা নাই জাষ্ট মই তোমালোকৰ হেল্প কৰিবলৈ আহিছোঁ আৰু মই কোনো ধৰণৰ ডাঙৰ বা প্ৰফেচনেল ইউটিউবাৰ নহয় জাষ্ট মই যিখিনি বাৰু সেইখিনি তোমালোকক টাইম টু টাইম আপডেট দিওঁ যাতে তোমালোকৰ সুবিধা হয় চ' এইটোৱেই হৈছিল মোৰ এক্সপেৰিয়েঞ্চ তোমালোকে লাষ্ট ৰাউণ্ডৰ পৰা কাউণ্ট কৰা হয় বুলি মই ভাবোঁ তোমালোকে যিবিলাকে যাব ইচ্ছা কৰা যাব পাৰা তোমালোকে যোৱাৰ পিছত যদিহে কিবা কাৰণত চিট নোপোৱাও তেন্তে তেতিয়া কিন্তু তোমালোকৰ লাভ হ'ব কাৰণ তেতিয়া তোমালোকে এটলিষ্ট এটা ইনফৰ্মেশ্যন পাই যাবা বা এটা তোমালোকে এক্সপিৰিয়েঞ্চ পাই যাবা যে ক'ত কেনেকুৱা ধৰণৰ কাউচেলিংটো আহিব যদিহে নেক্সট কিবা আপকামিং কাউন্সিলিঙত তোমালোকে পাৰ্টিচিপেট কৰিব লগা হয় দেন তেতিয়া তোমালোকে ভালদৰে কৰিব পাৰিবা চ' এইখিনি আছিল নেক্সট এতিয়া আমি কাউঞ্চিলিঙৰ ফৰ্মখন কেনেকুৱা ধৰণে ফিল আপ কৰিব লাগে সেইখিনি বুজি লওঁ তো এতিয়া আমি বুজি ল'ম যে ফৰ্মখন ক'ত আৰু কেনেকুৱা ধৰণে ফিল আপ কৰিব লাগিব চ' ফৰ্মখন তোমালোকক যিবিলাকে সুধি আছে যে ফৰ্মখন ঘৰতে ফিল আপ কৰিব লাগিব লাগিব নে তোমালোকে তাতে ডি এম ইত গৈ ফিল আপ কৰিব লাগিব চ' তেনেকুৱা ক্ষেত্ৰত এই ফৰ্মখন তোমালোকে লৈ যোৱাটো ভাল যদিহে গৈ তোমালোকে ডি এম ইটো ফিল আপ কৰা দে তেতিয়া তোমালোকৰ একো প্ৰব্লেম নহয় চেষ্টা কৰিবা যিমান টাইম দিছে তাতকৈ থাৰ্টি মিনিট বা ফৰ্টি মিনিট আগত যাবলৈ দেন তেতিয়া তোমালোকে এই ফৰ্মখন তাত তাতে গৈ ফিল আপ কৰিলে একো প্ৰব্লেম বা একো ইছ্যু ফেচ নকৰা চ' ইয়াৰ তলত হৈছে নেম অফ কেণ্ডিডেট চ' নেম অফ কেণ্ডিডেটৰ ভিতৰত তোমালোকে ক'ব পাৰা যি তোমালোকৰ নিজৰ নাম অৰ্থাৎ তোমালোকৰ নিজৰ নামটো দিব লাগিব যোনে কাউঞ্চিলিঙলৈ গৈছে ইয়াতে সকলোৰে নাম বেলেগ বেলেগ ত' ইয়াৰে বাকীখিনি ইনফৰ্মেশ্যন তোমালোকে চাই ল'বা বাকী তোমালোকৰ তাৰো তলত নিজৰ ফাডাৰ মাদাৰ বা গাৰ্জেনৰ নেম দিব পাৰা যিবিলাকৰ ফাডাৰ নাই তেওঁলোকৰ অৰ্থাৎ কিছুমানৰ দেউতাক নাথাকে এইটো বস্তু বেয়া নাপাব বাট ষ্টিল মই বুজাব বুজাই পোৱাৰ কাৰণে কৈছোঁ কাৰণ কিছুমানৰ দেউতাকে নাথাকে বা কিছুমানে দেউতাক অৰ্থাৎ এনেকুৱা হৈ যায় আৰু ঘুরতে গুছি যায় এরণে সো তোমাকে নিজের মান নামও দিবা বাকি ইয়াতে মা বা এজন নাম দিলে হব সো তাদের তলতে দিয়ে আছে এড্রেস সো এড্রেস তোমাকে অর্থাৎ নিজের নিজের ভিলেজ দিবা তারপর নিজের নিজের ডিস্ট্রিক্ট তারপর নিজের এরিয়ার পিনকোডটা দিবা সো এই তিনটা বস্তু তোমালকে ভালদরে ফিল আপ করা আর এখানে নকা যে ডাইরেক্ট ভিলেজব নামটো লিখি দিবা তেকা নয় পি আই ডাবল এল এ ধরনের তোমালকে এডাল ডেছ দি পেলাই তাৰপিছত নিজৰ ভিলেজৰ নাম দিবা চ' ইয়াৰ পিছত নেক্সট তোমালোকে এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ ৰোল নম্বৰ দিবা তাৰপিছত দিবা ট'টেল মাৰ্ক কিমান পাইছিলে এণ্ট্ৰেন্স একজামিনেশ্যনত তাতে তাৰে পিছত দিবা তোমালোকৰ ৰেংক কিমান আছিল এণ্ট্ৰেন্স একজামিনেশ্যনত তাৰে পিছত এটা এক্টিভ ফোন নাম্বাৰ দিবা যিটো ফোন নাম্বাৰ তুমি অৰ্থাৎ সঘনাই চলাই থাকাবা সেই ফোন নাম্বাৰটো তোমাৰ আহিবলগীয়া দুই বা তিনিবছৰত যাব বা ছাৰভাইভ কৰিব সেই ফোন নাম্বাৰটোৱে চ' তাৰে পিছত আহিবা নেক্সট ডেট অফ বাৰ্থ ছ' ডেট অফ বাৰ্থটো তোমালোকে নিজৰ নিজৰ এগুৰেট ডেট অফ বাৰ্থটো দিবা যিটো তোমালোকৰ আদা অৰ্থাৎ তোমালোকৰ এডমিট কাৰ্ডত মেনশ্যন থাকিব এইচ এছ এল চিৰ অৰ্থাৎ মেট্ৰিকৰ আধাৰ কাৰ্ডৰ মতে ডাইৰেক্টলি দি নিদিবা কাৰণ তাত আধাৰ কাৰ্ডখন বেছি নাচায় তাত মেইনলি চাব তোমালোকৰ এইচ এছ এল চিৰ এডমিট কাৰ্ডখন চ' এইচ এছ এল চিৰ এডমিট কাৰ্ড মতে ডেট অফ বাৰ্থটো দিবা তাৰপিছত তোমালোকৰ এইচ এছ এছ এল চিৰ মাৰ্ক মাৰ্কছ দি দিবা কিমান মাৰ্ক আছিল চ' তাৰপিছত এখন তোমালোকৰ ৰ' এণ্ড কলম এই দুটা বস্তুৰে থকা এখন টেবুল পাবা সেই টেবুলখনত তোমালোকে ক্লাছ টুৱেলভত ডিটেইলছখিনি এণ্টাৰ কৰিব লাগিব ইয়াতে মেইনলি চাৰিখন ছাবজেক্টৰ ডিটেইলছ দিব লাগিব মেইনলি ক্লাছ টুৱেলভত পাঁচখন ছাবজেক্ট থাকে পাঁচখনৰ মাজত তোমালোকে যিখন অপ্টিকেল ছাবজেক্ট আছে মেটছ বা এনেকুৱা ধৰণে চ' সেইখন তোমালোকৰ ইয়াতে বাদ দি বাকী বায়'লজি কেমেষ্ট্ৰী ফিজিক্স আৰু ইংলিছত কিমান পাইছিলা সেইখিনি দিব লাগিব অৰ্থাৎ অপটেইন মাৰ্ক ফাৰ্ষ্ট তাৰপিছত নেক্সট দিব লাগিব ট'টেল মাৰ্ক তাৰপিছত দিব লাগিব পাৰ্চেণ্টেজ ইন পি চি বি ই অৰ্থাৎ তোমালোকে ফিজিক্স কেমেষ্ট্ৰী বায়'লজি আৰু ইংলিছ মিলি কিমান মাৰ্ক পাইছিলা অৰ্থাৎ কিমান পাৰ্চেণ্টেজ আছিল তাৰপিছত নেক্সট দিব লাগিব পি চি বি চ' এইখিনি ডিটেইলছ তোমালোকে ভালদৰে বুট কৰি দিব লাগিব তাৰপিছত নেক্সট আছে কলেজ অফ প্ৰিফাৰেঞ্চ চ' এইখিনি বস্তুত বহুতেই ভুল কৰে এতিয়া কলেজ অফ প্ৰিফাৰেঞ্চৰ মাজত মই বহুত এনেকুৱা ষ্টুডেণ্ট লগ পাইছোঁ যিবিলাকে সুধিছে যে অসমত এতিয়া কেইখন কলেজ আছে তেওঁলোকে অৰ্থাৎ নাজানে যে অসমত এতিয়া কেইখন কলেজ আছে যদিহে এই ফৰ্মখন তেতিয়া তেওঁলোকক কাউঞ্চেলিঙৰ ফৰ্মত ডাইৰেক্টলি দি দিলে হয় তেওঁলোকে ক'ৰ কি কলেজ দিলে হয় নিজে নাজানে বস্তুটো অকণমান প্ৰেক্টিকেলি মই যদিও ক'বলৈ যাওঁ অৰ্থাৎ তোমালোকে নিজে ভবা তোমালোকে কাউঞ্চেলিঙলৈ গৈছে বা তোমালোকে নাজানা যে কোনখন কলেজ ক'ত আছে চ' সেনেকুৱা আৰু বস্তুখিনি তোমালোকে নিজে অকণমান ৰিচাৰ্ছ কৰিছে বা মই টাইম টু টাইম তোমালোকক বহুত আপডেট দি থাকোঁ যিবিলাক তোমালোকৰ অৰ্থাৎ যদিহে চোৱা দেন তোমালোকে বেলেগ একো বস্তু নাচালেই হয় ৱেবচাইট চাব নালাগে এছ এছ বিচ এছৰ তোমালোকে নিউজ পেপাৰ চাব নালাগে একোৱেই চাব নালাগে কাৰণ আমি টাইম টু টাইম আপডেটবিলাক তোমালোকক প্ৰভাইড কৰিয়ে থাকোঁ বাট ষ্টিল বহুতে এইখিনিয়ে নাজানো কলেজ প্ৰিফাৰেন্সৰ মাজত মোক তিনি চাৰিজন কেণ্ডিডেট আছে মই ইয়াতে নাম মেনচন নকৰোঁ কাৰণ এইবিলাক বস্তু বেয়া হয় বহুতেই সেইটো বেয়া বুলি ভাবে বাট ষ্টিল মই মোৰ বাবে কোৱা নাই তোমালোকৰ বাবে কৈছোঁ কাৰণ তোমালোকে ডি এম ইত গৈ যদি তোমালোকে সোধা যে কলেজ কেইখন আছে বা এতিয়া কলেজো আমাৰ অসমত ট'টেল পাঁচখন আছে চ' পাঁচখনৰ মাজত জি এম চি এম চি এছ এম চি তিনিখন সকলোৱে জানে বাট ষ্টিল দুখন কলেজৰ নাম মোক কেইজনমানে কৈছে এন এম চি এন এম চি মানে তোমালোকৰ ক'ব পাৰে নগাঁও মেডিকেল কলেজ তাৰপিছত নেক্সট আৰু এজনে কৈছে কিবা ডিফুনে কিবা সেনেকুৱা ধৰণে ক'লে চ' এতিয়ালৈ নাজানে যে কোনখন কলেজত গৈছে বি এছ এ নাৰ্ছিং এইবাৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত চ' এনেকুৱা বস্তুখিনি তোমালোকে আপ টুডেট হৈ থাকিবলৈ ট্ৰাই কৰিবা বহুতে এইবিলাক বস্তু নাজানে যে কোনখন কলেজ আছে চ' সেনেকুৱা ধৰণে তোমালোকে এবাৰ ভালদৰে চাই ল'বা এতিয়া মই তোমালোকৰ সুবিধাৰ্থে এবাৰ কৈ দিছোঁ বাৰু অসমত কেইখন কলেজ আছে বাট তোমালোকে মই যিবিলাক বস্তু কওঁ এইবিলাক অকণমান ভালদৰে বুজি ল'বলৈ ট্ৰাই কৰিবা কাৰণ তোমালোকক এইবিলাক বস্তু কামত দিব যদিহে কাউঞ্চেলিঙৰ সময়ত উঠে যে তুমি জি এম চিত কিয় ল'বা বা এছ এম চিত তুমি কিয় ল'বা বা তুমি যদি কয় যে তোমাক এইটো ৰেংকত তুমি জি এম চি নোবা এছ এম চি পাবা সেনেকুৱা ধৰণে যদি কয় তেন্তে তুমি কি কৰিবা চ' কিবা নহয় কিবা এটা এনচাৰ দিব লাগিব ন চ' সেইকাৰণে তোমালোকে এটলিষ্ট এইবিলাক বস্তু মনত ৰাখিবা কলেজকেইখনৰ নাম মই অলপমান পিছত কৈছোঁ বাট তাৰ আগতে ফৰ্মখনৰ কথাখিনি চেছ কৰি লোৱা চ' ফৰ্মখনৰ ইয়াৰটো চাই লোৱা ইয়াৰ অফ পাছিং তোমালোকৰ দিয়া আছে যোনটো বৰ্ষত পাছ কৰিছে পাছিং ইয়াৰ দি দিবা তাৰপিছত ব'ৰ্ড দিবা কাউচেলিং দিবা তাৰপিছত তোমালোকে যিটো কাষ্ট বা যিটো কেটেগৰীৰ দৰে বিলং কৰা ফৰ একজাম্প জেনেৰেল এ চি এছ টি বিচ এম অ বিচ যিটো কেটেগৰী হয় সেই কেটেগৰীটোত টিকমাৰ্ক কৰি দিবা কিছুমান এনেকুৱা কেণ্ডিডেট আছে যিবিলাক কেণ্ডিডেটে মোক ফৰ্ম ফিলাপখন ফিল আপ কৰিছে ফিল আপ কৰাৰ পিছত মোক হোৱাটছআপত ফটো মাৰি দিছে মই দুই তিনি ঘণ্টা পিছত চোৱা যায় জেনেৰেলি আমাৰ বহুত মেছেজ আহে কাৰণ অৰ্থাৎ আমাৰ এনেকুৱা ধৰণে তোমালোকে জানাই কিমান অৰ্থাৎ হেৰি থাকে বহুত দেৰিকৈ ৰিপ্লাই দিয়া বুলিও ক'ব পাৰি কিছুমানক দিয়া যায় ফাৰ্ষ্ট বাট ষ্টীল বহুত দেৰিকৈ আহে চ' তাৰে মাজত এজন কেণ্ডিডেট এতিয়াৰ পৰা অৰ্থাৎ এই ভিডিঅ'টো আই থিংক মই বনাই আছোঁ ৰাতিপুৱাই বাৰটা বাজিত চ' নটামান বজাত চাগৈ তেওঁ এখন মোক ফটো মাৰি দিছে তেওঁ প্ৰিণ্ট আউট কৰি আনিছে প্ৰিণ্ট আউট কৰি আনি ফিল আপ কৰিছে ফিল আপ কৰাৰ পিছত তেওঁ মোক কেটেগৰীকেইটা ফটো মাৰি দিলে মই চাই পেলাই আঁচৰিত দি গ'লোঁ কাৰণ সেই ফৰ্মখনত তেওঁৰ কেটেগৰী হয় ই ডব্লিউ এছ তো ই ডব্লিউ এছটো ঠিক কৰি আছে বাকী যিমানকেইটা কেটেগৰী আছে অ' বি চি এছ চি টি জি এল গোটেইকেইটা কেটেগৰীত ক্ৰছিং কৰি দিছে আই থিংক তোমালোকে যিবিলাকে আগে পিছে ফৰ্মবিলাক কৰি পাইছে তেওঁলোকে গম পাইছা চ' সেইটো এনেকুৱা নহয় তোমালোকৰ যিটো কেটেগৰী হয় তোমালোকে নিজৰ কেটেগৰীটোতে ফুল টিকমাৰ্ক কৰিবা বাকীকেইটা কেটেগৰীত তোমালোকে ক্ৰছ কৰিব নালাগে তো তেওঁ তেনেকুৱা কৰিছে আৰু তেওঁ চেইম বস্তুটো ইমপ্লিমেণ্ট কৰিছে যিটো গভাৰ্মেণ্ট জব আছেনে নাই তেওঁৰ গভাৰ্মেণ্ট জব আছে চ' থকাৰ পিছত ই এছ বুলি দিছে নাই নোট ক্ৰচিং কৰি দিছে তেনেকুৱা নহয় কিন্তু তোমাক এম চি কিউ টাইপৰ বুলি ক'ব পাৰা যিটো হয় অনলি তোমালোকে সেইটোৱেই ইয়াত ছাবমিট কৰিব লাগিব বাকী নোহোৱাটো ইয়াৰে কোনো অৰ্থাৎ হেৰি নাই তোমালোকক মই এম চি কিউ বুলি কিয় ক'লোঁ এম চি কিউত তোমালোকে ছিংগল এটা দিগ দিব লাগিব দুটা দিগ দিলে নহয় ছ' সেনেকুৱা তোমালোকৰ যিটো হয় সেইটো এটা দিগ দিয়ে বাকী নোহোৱাটোত ক্ৰছ চিন দিব নালাগে চ' এনেকুৱা আৰু আই থিংক তোমালোকে বহুখিনি বস্তু গম পালে আজিৰ ভিডিঅ'টোৰ জৰিয়তে নেক্সট ইয়াৰ পিছত আৰু কিছুমানৰ কেইটামান কমন ডাউট আছে সেই ডাউটকেইটামান একেলগে এই ভিডিঅ'টোৰ জৰিয়তে ক্লিয়াৰ কৰি দিওঁ কাৰণ এই ভিডিঅ'টো ইউটিউবৰ মোৰ লাষ্ট ভিডিঅ' হ'ব যিটো ভিডিঅ'ত মই তোমালোকক বি এছ এ নাৰ্চিং থাৰ্ড ৰাউণ্ড কাউন্সেলিং বা পট ৰাউণ্ড কাউন্সেলিং টু থাউজেণ্ড টুৱেণ্ট টি বিষয়ে ক'ম চ' মই বিচাৰোঁ তোমালোক যিবিলাক এই ভিডিঅ'টো চাই আছে যাতে তোমালোক সকলোৱে এই বি এছ এ নাৰ্ছিংৰ পট ৰাউণ্ড কাউঞ্চেলিংটো এটলিষ্ট ভালদৰে কণ্ডাক্ট কৰা বা একেলগে একেবাৰে ভালদৰে অৰ্থাৎ খে যা যাব পাৰা কাৰণ চোৱা ব মই ক'লোৱেই অলৰেডি যে বহুতে কলেজৰ নাম নাজানে তোমালোকে যদিহে কাউঞ্চিলিঙলৈ যিবিলাকে যাবা তোমালোকে বহুত এনেকুৱা ষ্টুডেণ্ট লগ পাবা যিবিলাকে কলেজৰ নাম পৰ্যন্ত নাজানে মই সেইটো কোৱা নাই যে কলেজৰ নাম নজনা ষ্টুডেণ্টবিলাক বেয়া বাট ষ্টিল তেওঁলোকে আপডেটখিনি ৰাখিব লাগে কাৰণ এইবিলাক বস্তু কামত আহে কাৰণ কামত আহে মানে কিয় সুধি দিয়া কাউঞ্চিলিঙত তোমাক সুধি দিব পাৰে যে তুমি চিট তোলোৱাৰ ক্ষেত্ৰত যদি তুমি এইখন কলেজকৈ চুজ কৰিলা তেন্তে মই কিবা কিবি ক'ব লাগিব পাৰে কাৰণ স্পটাৰণ কাউঞ্চিলিঙত কিছুমান ৰুল এণ্ড ৰেগুলেশ্যন ফল' কৰে চ' এনেকুৱা আৰু বস্তুখিনি আৰু নেক্সট ইয়াৰ পিছত আৰু কেইটামান মানে সুধি আছিলে জাষ্ট পটাৰ কাউঞ্চিলিংটো কিহৰ বেচিছত হয় বা অৰ্থাৎ মই ইয়াৰ আগতে এটা ভিডিঅ'ৰ জৰিয়তে অলৰেডি কৈছিলোঁ এইবিলাক বস্তু জেনেৰেল সকলোৱে এনেকুৱা বাট ষ্টিল মই তোমালোকক খুলি অৰ্থাৎ গোটেইখিনি বস্তু ভালদৰে ডিক'ড কৰি কৈ দিওঁ যাতে তোমালোকে ভালদৰে বুজি পোৱা সো কেজন স্টুডেন্টে উঠিয়েছিল যে ইয়াৰ ইয়ার আগের ভিডিওত মানে কো যেন প্রথম যায় তো হেসিটু পায় সো এই রোল তোমাল বিএসসি মেডিক্যাল টেকনোলজির ক্ষেত্রে ইমপ্লিমেন্ট হয়েছে মানে অলরেডি বিএসসি মেডিক্যাল টেকনোলজির ওপর ভিডিও বনয় আছে যেটা নোটিস হয়েছিল সো এর তোমালে অর্থাৎ যেহেতু বিএসসি মেডিক্যাল টেকনোলজি তো ফলো করেছে যদি সেইম প্রসেস বিএসসি নার্সিংত ইমপ্লিমেন্ট কৰি দিয়ে দেন তোমালে যথমে গিয়ে পাবা দেন কাউন্সিলিং এটেন্ড করবো চ' এনেকুৱা আৰু বস্তুখিনি আহক তোমালোক সকলোৱে আজিৰ ভিডিঅ'টোৰ জৰিয়তে বহুতখিনি বস্তু গম পালে যদি ভিডিঅ'টো ভাল লাগিল নিজৰ মাজত মিটি নাথাকিবা নিজৰ বন্ধু বান্ধৱী ভাইটি ভণ্টি বা যদিহে কোনো তোমালোকৰ এনেকুৱা চা চিনাকি আছে যিয়ে বি এছ চি নাচিঙৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন দিব বা তেওঁলোকে মেডিকেল কৰ্চত এপিআাৰ হ'ব এণ্ট্ৰেন্স একজামিনেশ্যন দিব দেন ডেফিনেটলি এই ভিডিঅ'টো তেওঁলোকৰ লগত শ্বেয়াৰ কৰিবা চ' আজিলৈ মানে জয় অসম আৰু যদিহে কোনোবাই চিট পোৱা দেন তোমালোকে আমাৰ হোৱাটছআপ গ্ৰুপত অৰ্থাৎ য' যিবিলাকে জড়িত হৈছে তাৰে মাজত তোমালোকে এটা মেছেজ অৰ্থাৎ কৰি দিবা আমাৰ এডমিনক কাৰণ তোমালোকে জিট পালে আমাৰ বহুত ভাল লাগে কাৰণ আমাৰ এই ভিডিঅ'বোৰ তোমালোকৰ সুবিধাৰ বাবে মনো হৈছে চ' আজিলৈ মানে জয় আই অসম